নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টো CSC VLE সকলৰ বাবে লৈ আহিছোঁ। এই ভিডিঅ'টো ইম্পৰ্টেণ্ট হয়, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। মৰমৰ VLE সকল, আপোনালোকে ইঞ্চুৰেঞ্চৰ কাম কৰে নেকি? যদি কৰে, ৰিলায়েন্স জেনেৰেল ইঞ্চুৰেঞ্চত থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চ আপুনি কেনেকৈ কৰিব? আজি আমি দেখুৱাম দুচকীয়া বাহনৰ থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চ আপুনি কেনেকৈ কৰিব। এই ভিডিঅ'টোত আপোনাক ষ্টেপ বাই ষ্টেপ দেখুৱাম। আপোনালোকে ভিডিঅ'টো ফলো কৰিব। এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপুনি আপোনাৰ CSC ডিজিটেল সেৱাটো অপেন কৰি ল'ব। বাওঁফালে ওপৰত দেখিবলৈ পাইছে সাৰ্চ বাৰত আপুনি টাইপ কৰিব ৰিলায়েন্স। এতিয়া তলত বহুতকেইটা অপশ্যন খুলিছে। তলফালে আপোনালোকে দেখিবলৈ পাইছে মটৰ থাৰ্ড পাৰ্টি POS। তাৰ ছাইডত ক্লিক হিয়াৰ বুলি লিখা আছে, তাত আপোনালোকে ক্লিক কৰি দিব। তাৰপিছত নতুন পেজ এখন খুলিব, তাত লিখা থাকিব ক্লিক হিয়াৰ টু লগ ইন উইথ ডিজিটেলসেৱা কানেক্ট। তাত আপোনালোকে ক্লিক কৰি দিব। এতিয়া ৰিলায়েন্সৰ ডেছবৰ্ডখন অপেন হৈছে আৰু আপুনি দেখিবলৈ পাইছে প্ৰডাক্ট লিংক বুলি। তাৰে 2 নম্বৰ অপশ্যনটো দেখিছে আপোনালোকে টু হুইলাৰ লাইবিলিটি থাৰ্ড পাৰ্টি পলিচি। তাত আপোনালোকে ক্লিক কৰি দিব। কাৰণ আমি দুচকীয়া বাহনৰ থাৰ্ড পাৰ্টি ইঞ্চুৰেঞ্চ কৰিম, সেইবাবে আমি টু হুইলাৰ লাইবিলিটি থাৰ্ড পাৰ্টি পলিচিত ক্লিক কৰিছোঁ। কৰাৰ পিছতে আপোনাৰ নতুন পেজ এখন অপেন হ'ব। ইয়াতে আপুনি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহুৱাই দিব, মানে গাড়ীৰ নম্বৰটো বহুৱাই দিব। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহুৱাৰ পিছত আপুনি ছাইডত দেখিবলৈ পাইছে চাৰ্চ আইকন, তাত আপোনালোকে ক্লিক কৰি দিব। আৰু চাৰ্চ কৰি দিয়াৰ লগে লগে গাড়ীৰ মডেল নাম্বাৰ, CC, ফিউল টাইপ এইবিলাক আহিছে। তলত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ডেটটো আহিছে, কিন্তু ইয়াত RTO লোকেশ্যনটো অহা নাই। এইটো আপুনি মেনুৱেলি চিলেক্ট কৰি ল'ব লাগিব। প্লাছ আইকনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত পপআপ এখন আহিব। পপআপখনত চাৰ্চ বাৰত আপুনি যিটো দ্বিতীয় অফিচত আপোনাৰ গাড়ীখন ৰেজিষ্টাৰ আছে, সেই দ্বিতীয় অফিচটোৰ ডিষ্ট্ৰিক্টখনৰ নামটো লিখি দিয়াৰ পিছত আপুনি তলফালে দেখিবলৈ পাব এনেদৰে শ্ব' হ'ব। আৰু আপুনি চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত আপুনি তলফালে দেখিছে কেলকুলেট প্ৰিমিয়াম, তাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে তলফালে দেখিছে প্ৰিমিয়াম চামাৰী, বেচিক লাইবিলিটি, TPPD, PA টু অনাৰ ড্ৰাইভাৰ, এইকেইটা মিলি আপোনাৰ 1271 টকা টোটেল প্ৰিমিয়াম আহিছে। এতিয়া আমাৰ কাষ্টমাৰজনে আপত্তি কৰিছে যে পে'মেণ্টটো অলপ কমাব দিছে। এতিয়া আমি PA টু অনাৰ ড্ৰাইভাৰটো উঠাই দিম। উঠাই দিয়াৰ লগে লগে 375 টকা কমি যাব। অনাৰ ড্ৰাইভাৰটো থাকিলে ভাল, কাৰণ ইয়াত 15 লাখ টকাৰ কভাৰ থাকে মাত্ৰ 375 টকাত। আমি কাষ্টমাৰজনক ৰিকুৱেষ্ট কৰিছোঁ, কিন্তু তেওঁ নালাগে বুলি কৈছে, গতিকে আমি এইটো উঠাই দিম। উঠাই দিবলৈ আপুনি ইয়াতে টিক মাৰ্কটো উঠাই দিলে হ'ল। টিক মাৰ্কটোত ক্লিক কৰাৰ লগে লগে আপোনাক সুধিছে ডাজ দ্য অনাৰ হেভ ভেলিড ড্ৰাইভিং লাইচেন্স। এতিয়া মালিকৰ লাইচেন্স থাকক বা নাথাকক, ইমানখিনি বুজোৱাৰ পিছতো তেখেতে নালাগে বুলি কৈছে। এতিয়া আমি এইটো উঠাই দিছোঁ। এতিয়া আপুনি তলত ৰিকেলকুলেট প্ৰিমিয়ামত ক্লিক কৰি দিব আৰু দিয়াৰ লগে লগে আপোনাৰ এতিয়া তলত চাওক মাত্ৰ 828 টকা আহিছে। আৰু এতিয়া তলত কনভাৰ্টত ক্লিক কৰি দিব। এতিয়া নতুন পেজ এখন আহিছে আৰু ইয়াতে আপোনাৰ কাষ্টমাৰৰ ডিটেইলছখিনি বহুৱাব লাগিব। ইয়াতে কাষ্টমাৰৰ নামটো অলৰেডি বহুৱাই আছে। ইয়াত প্ৰথম অপশ্যনটোত চেলুটেশ্যনত মিষ্টাৰ, মিষ্টাৰ্ছ, মিছেছ যি হয় আপোনাৰ চিলেক্ট কৰি ল'ব। চিলেক্ট কৰা হিচাপত আপোনাৰ মেল ফিমেলটো নিজে চিলেক্ট হৈ যাব। আৰু মেৰিটেল ষ্টেটাছ, DOB, আধাৰ নাম্বাৰ, পান নাম্বাৰ এইবিলাক ষ্টাৰ মাৰ্ক নাই, গতিকে এইবিলাক নিদিলেও কোনো কথা নাই, আপুনি দিব বিচাৰিলে দিব পাৰে। এতিয়া অকণমান স্ক্ৰল ডাউন কৰিব। ইয়াতে আপোনাৰ কমিউনিকেশ্যন এড্ৰেছ ফিল আপ হৈ আছে, কিন্তু মোবাইল নাম্বাৰটো ইয়াতে বহুৱাই দিব আৰু তলত ভেলিডেট ডিটেইলছত ক্লিক কৰি দিব।
এতিয়া আকৌ নতুন পেজ এখন ওপেন হ'ব। ইয়াতে আপোনাৰ গাড়ীখনৰ ডিটেইলছ থাকিব। ইয়াতে আপুনি একো নকৰিব যদিহে আপোনাৰ ডিটেইলছখিনি ঠিকে আছে। তলত গেট কভাৰ ডিটেইলছত আপোনালোকে ক্লিক কৰি দিব। ইয়াতে আপুনি লাইবিলিটি কভাৰ চেক কৰিব পাৰে। ইয়াতে আমি কাষ্টমাৰজনক মান্তি কৰালো পে টু পে ড্ৰাইভাৰ কভাৰটো হ'লেও ল'বলৈ, আৰু তেওঁ মান্তি হ'ল। এতিয়া তলত আদাৰ ডিটেইলছত ক্লিক কৰি দিব। নতুন পেজ এটা আহিছে। আপুনি একো নকৰিব ইয়াতে প্ৰিমিয়াম সামাৰীত ক্লিক কৰি দিব। এতিয়া আৰু এটা নতুন পেজ ওপেন হৈছে। আপুনি ফিল আপ কৰা গোটেইখিনি ডিটেইলছ আহিছে। আপুনি এবাৰ ভালদৰে চাই ল'ব। আৰু এতিয়া সাকসেছ মেছেজ পপ আপ এটা আহিছে। ইয়াত আপুনি প্ৰচিড টু পেমেণ্টত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অকণমান লোডিং হ'ব। আৰু এতিয়া সকলো শেষ হ'ল, মাথো আপোনাৰ পেমেণ্ট কৰিব বাকী আছে। এতিয়া আপুনি ইয়াতে পেমেণ্টত ক্লিক কৰি দিব। এতিয়া আপুনি আপোনাৰ CSC পেমেণ্টৰ পেজলৈ আহিব, আৰু আপুনি ইয়াতে আপোনাৰ CSC পাছৱৰ্ডটো বহুৱাই দিব আৰু ভেলিডেটত ক্লিক কৰি দিব। আৰু এতিয়া আপুনি ইয়াতে CSC ৱালেট পিনটো বহুৱাই দিব আৰু তলপেত ক্লিক কৰি দিব। আৰু এতিয়া আমাৰ পেমেণ্ট সাকসেসফুল হৈ গ'ল। ট্ৰানজেকশ্যন নাম্বাৰো আহি গ'ল, আৰু এইটো পলিচি নাম্বাৰ আহিছে। ইয়াতে আপুনি ক্লিক কৰি পলিচিখন ডাউনলোড কৰি ল'ব পাৰিব আৰু কাষ্টমাৰজনক প্ৰিণ্ট কৰি দিব। আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব। বন্ধুসকল, CSCৰ ওপৰত আমাৰ এইটো প্ৰথম ভিডিঅ'। যদি আপোনালোকে CSCৰ ওপৰত ভিডিঅ' চাব বিচাৰে তেনেহ'লে কমেণ্টত কমেণ্ট কৰি দিব। আমি CSCৰ ওপৰত ভিডিঅ' বনাব চেষ্টা কৰিম। যদি আপোনালোকে চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ এৰিছোঁ। বাই বাই।